এবার নির্বাচনত জিকিলে অসমত মাদ্রাসা খোলার হুঙ্কার বদরুদ্দিন আজমলৰ ভোটারক আকর্ষিত করবলে কই অসমত 720 খন মাদ্রাসা খোলার প্রতিশ্রুতি বদরুদ্দিন আজমলৰ মুখ্যমন্ত্রীক মাদ্রাসা বন্ধ করাক লৈ আজমলে দিলে চ্যালেঞ্জ মুখ্যমন্ত্রীয়ে বন্ধ করা মাদ্রাসা মই খুলিম চ্যালেঞ্জ করেছো বলে কয় আজমলে নির্বাচনী সভাত এইবার দেখা গেল আজমলৰ ব্যতিক্রমী রূপ ধুবুরীবাসীক সুৰ কংগ্রেস দলৰ পৰা রক্ষা করা বলে আল্লাহর ওচৰত দোয়া করলে নির্বাচনী সভার মাজতে মাদ্রাসা বুঝি ভাঙ্গি আমি বানাইতেছি আমার বাপ ফকির নাকি আমার আব্বা আজমল শেখ না না ভিকারি আজমল শেখের মাদ্রাসা ভাঙ্গিয়া বানানি তার ভাই হেমন্ত বিশ্ব শর্মায় মাদ্রাসা বন্ধ করছে আমি চ্যালেঞ্জ করতেছি আগেও করছি এই মাদ্রাসাগুলো আমি জিতার পরে 730টা মাদ্রাসা আমি খুলে গেছি ভূমির প্রকৃত গৰাকীক জীবিত অবস্থাতে মৃত সাজি ভূমি হস্তান্তর করলে রাজস্বকর বিষয়ার কার্যালয় এই ঘটনা সংঘটিত হয়েছে মাজুলীত বুড়া ভকতক মৃতক সজায় আল ধরায় সম্পত্তি হস্তগত করার অভিযোগ জিয়াই থকার প্রমাণ দি কান্দি কান্দি ন্যায় বিচারি আদালতর কাক চাপিবলগিয়া হয়েছে এটা অহিতিপর বৈষ্ণব মাজুলীর ঐতিহাসিক সত্রত নাভূত নাশ্রুত ঘটনা জীবন্ত অবস্থাতে মৃত সাজিলে জ্যেষ্ঠ বৈষ্ণব রমাকান্ত মুদয় বুড়া ভকতক বুড়া ভকতক মৃত সজায় আলধরায় সম্পত্তি হস্তগত করার অভিযোগ জিয়াই থকার প্রমাণ দি কান্দি কান্দি ন্যায় বিচারি আদালতর কাক চাপিল অহিতিপর বৈষ্ণব জীবিত অবস্থাত মৃত সাজি ভূমি হস্তান্তর করিলে রাজচক্র বিষয়ার কার্যালয়ে এই ঘটনা সংঘটিত হয়েছে মাজুলীত অভিযোগ অনুসৰি বুঢ়া ভকতৰ নামত থকা ম্যাদী মাটি বুঢ়া ভকতৰ মৃত্যু হোৱা বুলি দেখুৱাই আলধৰাই নিজৰ নামলৈ নাম জাৰি কৰাৰ অভিযোগ কৰিছে স্বয়ং বুঢ়া ভকতে এই ঘটনা সংঘটিত হৈছে মাজুলীৰ ঐতিহ্যমণ্ডিত নতুন কমলাবাৰী সত্ৰত সত্ৰৰ বুঢ়া ভকত ৰমাকান্ত মুদৈয়ে দেবেন চন্দ্ৰ ভূঞাক ছবছৰ বয়সতে সত্ৰলৈ আনি পুত্ৰৰ দৰে লালন পালন কৰি আলধৰা পাতিছিল আলধরা দেবেন চন্দ্র ভূঁয়ার বয়স আছিল 38 বছর এই আলধরায় নিজের বুড়া ভকতক মৃত সজায় মাটি সম্পত্তি নিজের নামলৈ কৌশলে নামজারি করার গুরুতর অভিযোগ উত্থাপন করেছে বুড়া ভকতে মাটি পূর্বতে আপনার নামত আছে মোর নামত আছে আপনি মৃত্যু হল বলে দেখাই জীবন্তকাল ইমান মহাপাপত এই আসক এনেকুৱা দুরন্ত কথাই কব ন জীবন্ত অবস্থাতে নিজের আলধরায় বুড়া ভকতক মৃত সজোয়ার অপবাদে এতিয়া খেদি ফুরিছে বুড়া ভকতক আৰু ইয়াৰ এক উচিত ন্যায় বিচাৰি মাজুলীৰ আদালতৰ কাষ চাপিছে বুঢ়া ভকত ৰমাকান্ত মুদৈ আদালতৰ সন্মুখতে শোকত ভাগি পৰা জ্যেষ্ঠ বৈষ্ণৱগৰাকীয়ে এইদৰে প্ৰকাশ কৰে দেবেন চন্দ্ৰ ভূঞা মই মাটি পাৰি কিনি ঘৰ সাজিবলৈ নিদিওঁ সি কৈছে ঘৰ সাজিব লাগে বোলো মই ঘৰ নাসাজোঁ সত্ৰটো সজাৰ কাৰণে কেতিয়াবাই সাজি নাথাকোঁ মই সত্ৰলৈ আহিলোঁ মই সত্ৰ এটা পদবিলৈ আছোঁ মই নাসাজোঁ ইফালে আত্মপক্ষ সমৰ্থন কৰি অভিযুক্ত দেবেন চন্দ্ৰ ভূঞাই এই বিষয়ত ঐক্যত প্ৰকাশ কৰে তেওঁৰ নামত নামজাৰি হোৱাৰ কথা জানিব পাৰি পুনৰ বুঢ়া ভকতৰ নামলৈ মাটি নামজাৰি কৰাৰ আবেদন জনায় বুলি উল্লেখ কৰে ইতিমধ্যে এইটো মই নিজে কৰাৰ কাৰণে অবাঞ্ছিতভাৱে হৈছে মই গম নোপোৱাকৈ মাটিটো হৈছে গতিকে মই লগে লগে তেওঁৰ নামলৈ লিখি দিলোঁ মোৰ নামত যেতিয়া মই কৰাই নাই মই কিবা এটা কৰিলেহে মোৰ নামত কৰাটো হ'ব মই কৰাই নাই মই লগে লগে তেওঁৰ নামলৈ লিখি দিলোঁ মাটিটো তেওঁলৈ গুচি গৈছে মই গমেই নাপাওঁ এই বিষয়টো সেইটো মই গম নাপাওঁ এইটো গম নাপাওঁ মই একো তথ্য দিয়া নাই মই একোৱে গম নাপাওঁ মৃত হিচাপে সেইটো মৃত হিচাপে দেখুৱাই দিছে কিন্তু ক'ত দিছে মই নাজানো মই যিহেতুকে মই মাটিটো 21 চনতে হৈছে 2023 চনতহে মই গম পাইছোঁ গম পাই লগে লগে যিদিনাই গম পালোঁ সেইদিনাই মই SDC অফিচত কাগজ দি পেলাই তেওঁৰ নামলৈ মাটিটো ট্ৰেঞ্চফাৰ কৰাটো ব্যৱস্থা কৰিছোঁ আমি একেলগে
মাজুলীৰ কমলাবাৰীস্থিত চক্ৰ বিষয়াৰ কাৰ্যালয়ত এনে ভয়ংকৰ কাণ্ড কেনেকৈ সংঘটিত হবলৈ পালে। সেই সময়ত লাটমণ্ডল প্ৰয়াত সুদেশ্বৰ মেধি আৰু চক্ৰ বিষয়া অচ্যুত বৰুৱাৰ কাৰ্যালয়তে সংঘটিত হৈছিল এই ভয়ানক কাণ্ড। ইয়াৰ এক উচিত তদন্তৰ দাবী জনাইছে বুঢ়াভকত ৰমাকান্ত বুদয়ে। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মনোনয়ন পত্ৰ দাখিলৰ ঠিক আগ মুহূৰ্তত ঘোষণা হ'ল কংগ্ৰেছৰ আমেথি আৰু ৰায়বেৰেলীৰ প্ৰাৰ্থীৰ নাম। আমেথি এৰি মাতৃৰ আসন ৰায়বেৰেলীত মনোনয়ন দাখিল কৰিলে ৰাহুল গান্ধীয়ে। বিপৰীতে সকলো জল্পনা কল্পনাৰ অন্ত পেলাই প্ৰিয়ংকাৰ সলনি আমেথিত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ল কিশোৰী লাল শৰ্মা। ৰায়বেৰেলীত ৰাহুল আমেথিক বাই বাই দি ৰাহুল আহিল ৰায়বেৰেলীলৈ। অন্তিম ক্ষণত ৰায়বেৰেলীৰ পৰা নিৰ্বাচন খেলিবলৈ সাজু হ'ল ৰাহুল গান্ধী। শুকুৰবাৰে দলে বলে গৈ ৰায়বেৰেলী সমষ্টিৰ পৰা মনোনয়ন দাখিল কৰিলে ৰাহুল গান্ধীয়ে। ৰাহুল গান্ধীৰ ৰায়বেৰেলী আগমন চলিত লোকসভা নিৰ্বাচনৰ আটাইতকৈ ডাঙৰ পৰিঘটনাৰূপেই বিবেচিত হৈছে। 2019ত ৰাহুলে দুটা সমষ্টিৰ পৰা নিৰ্বাচন খেলিছিল। আমেথিত পৰাজিত ৰাহুলে কেৰালাৰ ৱাইনাৰৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হৈছিল। এইবাৰো ৰাহুলে দুটা সমষ্টিত কৰিছে প্ৰতিদ্বন্দ্বিতা, ৱাইনাৰ আৰু ৰায়বেৰেলী। ৱাইনাৰত দ্বিতীয় পৰ্যায়তে ভোটদান হৈ গৈছে। এতিয়া ৰায়বেৰেলীত ৰাহুল গান্ধী পৰিয়ালৰ গৰিমা ৰক্ষাৰ যুঁজত নামিছে। শুকুৰবাৰে আছিল ৰায়বেৰেলীৰ মনোনয়নৰ অন্তিমটো দিন, কিন্তু আমেথি আৰু ৰায়বেৰেলীক লৈ কংগ্ৰেছৰ প্ৰাৰ্থী চূড়ান্ত হোৱা নাছিল অন্তিম মুহূৰ্তলৈকে। বৃহস্পতিবাৰে উৰে নিশা মাৰাথন আলোচনাৰ পিছত শুকুৰবাৰে পুৱা ৰায়বেৰেলীত চূড়ান্ত হ'ল ৰাহুলৰ নাম। তাৰপিছত সমদল কৰি গৈ মনোনয়ন দিলে ৰাহুল গান্ধীয়ে। মনোনয়ন দিয়াৰ সময়ত ৰাহুলৰ সৈতে আছিল মাতৃ তথা ৰায়বেৰেলীৰ প্ৰাক্তন সাংসদ ছোনিয়া গান্ধী, লগত আছিল ভগ্নী প্ৰিয়ংকা গান্ধী আৰু ভনী জোঁৱাই ৰবাৰ্ট বাদ্ৰা। ইপিনে ৰাহুল গান্ধীয়ে ৰায়বেৰেলীত মনোনয়ন দিয়াৰ পিছতে বিজেপিয়ে ৰাহুলক আক্ৰমণৰ লক্ষ্য কৰি লৈছে। মোদীৰ পৰা অমিত শ্বাহলৈকে সকলোৱে তোলা ধূনা দিছে ৰাহুলক। অমিত শ্বাহে কয় ছোনিয়া গান্ধীয়ে ৰাহুলক 20 বাৰ লঞ্চ কৰিলে, কিন্তু এবাৰো সফল নহ'ল। এবাৰ একবিংশবাৰৰ কাৰণে ৰায়বেৰেলীত ৰাহুলক লঞ্চ কৰা হ'ল। ৰাহুল বাবা, এই ছোনিয়া জীনে মোদী জীনে তো এক হি বাৰ ট্ৰাই কিয়া আৰু চন্দ্ৰয়ান লঞ্চ হ'ল। এই ৰাহুল বাবা নাম কে য়ান কো ছোনিয়া জী 20 বাৰ লঞ্চ কৰ চুকি হে, মগৰ লঞ্চিং ইনকি সফল নহীঁ হুই। প্ৰধানমন্ত্ৰী মোদীয়ে কলে ৱাইনাৰত পৰাজয়ৰ গোন্ধ পাইছে ৰাহুল, সেয়েহে ৰায়বেৰেলীত দ্বিতীয় ইনিংছ খেলিবলৈ আহিছে ৰাহুল গান্ধী। ৱাইনাৰ মে হাৰনে ৱালে হে অৰ হাৰ কে ডৰ সে জেসে হি ৱাইনাৰ মে মতদান সমাপ্ত হোগা ৱো দূসৰি সীট খোজনে লগ জায়েঙ্গে অৰ আব দূসৰি সীট পৰ ভি আমেথি সে ভি ইতনা ডৰ গয়ে, ইতনে ডৰ গয়ে ৱাহাঁ সে ভাগ কৰ अब रायबरेली में खोज रहे रास्ता। राहुल सोनिया और प्रियंका ठका हरका करिले रायबरेलीर बीजेपी पार्टी दिनेश प्रताप सिंह। सिंह कले जे सोनिया और प्रियंका मिली रायबरेलीर जनता प्रतारणा करिसे। देखिए, रायबरेली के साथ सोनिया गांधी ने धोखा किया, प्रियंका गांधी ने धोखा किया और जिनको अमेठी से प्रत्याशी बनाया उन्होंने धोखा दिया। 10 सालों में न सोनिया गांधी रायबरेली वासियों को मिली, न प्रियंका गांधी मिली और न ही किशोरी लाल शर्मा मिले। आनहाते राहुलक रायबरेली टिकट दिया पिसते प्रियंका गांधी क्यों टिकट निदिले बोली सोलिसे इजा व्यापक चर्चा। এই প্ৰসংগত তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে কংগ্ৰেছৰ পৰা বিতাড়িত নেতা আচাৰ্য প্ৰমোদ কৃষ্ণমে। কলে যে প্ৰিয়ংকা গান্ধীৰ বিৰুদ্ধে পৰিয়াল আৰু কংগ্ৰেছ দলৰ ভিতৰত চলি আছে গভীৰ ষড়যন্ত্ৰ। গান্ধী পৰিয়াল আৰু কংগ্ৰেছ দলৰ ভিতৰতে চলি আছে প্ৰিয়ংকা গান্ধীৰ বিৰুদ্ধে ষড়যন্ত্ৰ।